আচলতে মই যেতিয়া বিধায়ক হৈ আছিলোঁ তেতিয়া মই মানকেশ্বৰলৈ আহিছিলোঁ। আমাৰ বিধায়ক মাননীয় মন্ত্ৰী ৰমণ ডাঙৰীয়া আমি একেলগে বিধায়ক আছিলোঁ। তেতিয়াও মানকেশ্বৰলৈ আমি প্ৰদৰ্শন কৰিছিলোঁ, বিভিন্ন প্ৰগ্ৰামতো এটেণ্ড কৰিছিলোঁ। মই সৰ্বপ্ৰথমে আপোনালোকৰ জৰিয়তে বিশ্বনাথ চাৰিআলি যিটো মৰ্মান্তিক নিন্দাজনক ঘটনা ঘটালে তাক মই নিন্দা কৰিছোঁ, ধিক্কাৰো দিছোঁ। এইখন শংকৰাজনৰ দেশ, আমি মিলা প্ৰীতিৰে বসবাস কৰোঁ। কিন্তু আজি যাৰ যাৰ যি খাদ্য সি খাব, জোৰ জবৰদস্তি ইছলাম ধৰ্মাৱলম্বী মানুহ এজনক কেনেকৈ গাহৰিৰ মাংস খুৱাই দিলে আমি নিন্দা কৰিছোঁ। আৰু আপোনালোকৰ জৰিয়তে মই আহ্বান কৰিছোঁ যে কিছু দলক আমাৰ বিদায় দিব, যিটো ৰাইজে উচিত শিক্ষা দিব বুলি ইতিমধ্যে সিদ্ধান্ত লৈ উঠিছে। আৰু মানকেশ্বৰ মই যেতিয়া পদাৰ্পণ কৰিলোঁ, আমাৰ জিলা সভাপতি মহোদয়, ব্লক সভাপতি মহোদয়সকল, আমাৰ যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ সেৱা দল, আমাৰ কৰ্মকৰ্তাসকলে পুষ্প আদৰণি জানি এটা ৰাজহুৱা মিটিং কৰালোঁ। যথেষ্ট সঁহাৰি আমি পাইছোঁ, ইয়াত দ্বিমত নাই। আৰু আশা কৰোঁ আমি ইনশাল্লাহ 23 তাৰিখে যি লোকসভা নিৰ্বাচন আমাৰ হ'বলৈ যাই আছে, এই নিৰ্বাচনত ব্যাপক সমৰ্থনেৰে কংগ্ৰেছৰ পক্ষত চাওক, মূল প্ৰতিদ্বন্দ্বী বুলি আমি এটা সময়ত ভাবিছিলোঁ যে অসম গণ পৰিষদ আৰু মিত্ৰজোঁট বিজেপি ইহঁতৰ লগতে মূল প্ৰতিদ্বন্দ্বিতা হ'ব। কিন্তু যেতিয়া ইহঁতে ইস্তাহাৰত প্ৰকাশ কৰালে যে আমি শাসনত আহিলে আমি নাগৰিকত্ব বিল, যিটো কেপ বুলি কয়, চিটিজেন এমেণ্ডমেণ্ট বিল, এই বিল আমি পাছ কৰাম, মানে এই বিলৰ পক্ষত তেখেতসকলে ইস্তাহাৰত প্ৰকাশ কৰে। লগে লগে অসমৰ আৱেগ অনুভূতিক 885 জন শ্বহীদৰ চিন্তা ভাৱনাক কোনো আৱেগ অনুভূতিৰ প্ৰতি সন্মান নজনায় তেখেতসকলৰ স্থিতিটোৱে ভাল থাকে। আৰু ৰাইজে উচিত শিক্ষা দিব বুলি ইতিমধ্যে তেওঁ থিৰাঙে কৰি লৈছে। এতিয়া কিছু কিছু এলেকা ভিত্তিক UDFৰ কিছু আছে, কিন্তু এজ এ হ'ল যদি আমি হুগলী লোকসভা সমষ্টিৰ মানকেশ্বৰ, আৰ্চিঙিমাৰী মানকেশ্বৰ জিলা, গোৱালপাৰা জিলা, হুগলী জিলা, আমি তিনিওটাই জিলা যদি আজি আমি আমি যদি ভাবোঁ যে কেনেকুৱা ৰেচিঅ' কংগ্ৰেছৰ পক্ষত যথেষ্ট আগবাঢ়িছে। আৰু বিশেষকৈ আমাৰ কেইটামান জিলাত ইতিমধ্যে পঞ্চায়ত নিৰ্বাচনে বদৰুদ্দিন চাহাবকক UDF দলকো কেনেকুৱা শিক্ষা দিব লাগে সেইটো ৰাইজে ইতিমধ্যে শিক্ষা দি থৈছে। প্ৰতিদ্বন্দ্বী এতিয়ালৈকে মানে এনেকুৱা এটা পৰিৱেশ হৈ আছে যে ৰাইজে লাহে লাহে কংগ্ৰেছৰ ফালে আহি আছে। হয় ছেকেণ্ড থাৰ্ড হ'ব, কিন্তু প্ৰতিদ্বন্দ্বী কোন হ'ব এইটো ছেকেণ্ড UDF দল হ'ল আৰু থাৰ্ড অসম গণ পৰিষদ আৰু বিজেপি মিত্ৰজোঁট। ৰাইজৰ সঁহাৰি হিচাপে চাওক, এইটো মেইন হ'ল ৰাইজ, ৰাইজৰ পূৰ্ণ সঁহাৰিত আমাৰ এছেছমেণ্টত প্ৰায় 8টা ছিট আমি